Hello everyone, good evening and welcome back to Legal Cluster. Last class আমি যেখিনি শিকিছিলো মানে প্রাইভেট ডিফেন্স ললো, এবেটমেন্ট ললো, সেইখিনিৰ পিছত এবেটমেন্টত মই আপোনালোকক এটা কোৱেশ্চন ডিসকাস কৰিছো। মোৰ ভিডিও বিলাক সোৱাৰ ৰিজনটো এটোৱে হয় যে আপোনালোকে মোৰ ভিডিও চাই কিবা কিবি নোটস যিখিনি পায় সেইখিনিটো লিখিলে লগতে যিখিনি কোৱেশ্চনস মই আপোনালোকক দিও সেইখিনি লিখি ৰাখিব কাৰণ সেই কোৱেশ্চনখিনি কমন পৰিব পাৰে নপৰিব পাৰে বাট পৰিবও পাৰে সো সেইখিনি আপোনালোকে লিখি ৰাখিব। এতিয়া তাৰ মাজতে মই আপোনালোকক পঢ়াবলৈ 4-5খন কিতাপ লওঁ যিখিনি বস্তু মই কিতাপত বহুত দীঘল পাওঁ অকনমান ছুটিকৈ আপোনালোকক বনাইও দিও সেইখিনি আপোনালোকে লিখি নোটস বনাই ৰাখিব। যিসকলে মোৰ এই ভিডিও নতুনকৈ চাই আছে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু তলৰ ডেসক্ৰিপচন বক্সত এবাৰ যাব তাত সম্পূৰ্ণ লিংকস দিয়া আছে আপোনালোকে যদি ঘৰত বহিছে কেনেকৈ পঢ়িব কেনেকৈ নোট বনাব কি কৰিব কেনেকৈ ষ্টাৰ্ট কৰিব এভৰিথিং দিয়া আছে। নেক্সট হৈছে যে আজিৰ এবেটমেন্টত মই হেডনাখন এটা কোৱেশ্চন ডিসকাস কৰিলো আজি আৰু দুটা কোৱেশ্চন মই উলিয়াই থৈছো যিকিটা আপোনালোকক মই অকনমান কম। এতিয়া কোৱেশ্চনটো এবেটমেন্টৰ ওপৰত যদি এনেকে আহে লিখকচোন when is a person said to abet an offense explain with the help of illustration। যদি কোৱেশ্চনটো এনেকৈ আহে তেতিয়াহলে আপোনালোকে কেনেকৈ লিখিব মই আপোনালোকক গোটে কোৱেশ্চন আনসাৰ লিখাই নাথাকো আপোনালোকে জানে তাৰ ওয়েটো মই দি দিও কি লিখিব কি ভৰাব সো এনেকৈ ধৰণৰ কোৱেশ্চন যদি আহে তেতিয়াহলে ফাৰ্ষ্টতে আপোনালোকে 108 টো অকনমান লিখি লব হেতু কি হয় কি বুজাইছে দেন আপোনালোকে তাৰ সাবচোন এক্সপ্লেনেশন 4টা কৈ আছিল রাইট আপোনালোকে বেয়াৰেক্টে হক বুকতে হক সাব এক্সপ্লেনেশন 4টা নহয় 5টা কৈ আছিল সেই গুটেই কিটা এক্সপ্লেনেশন ইয়াত ভৰাব লাগিব। এই কোৱেশ্চনটো যদি আপোনালোকে এক্সপ্লেনেশন নিলিখে আৰু কিবা কিবি লিখি থাকে এবেটমেন্টৰ ওপৰত তেতিয়াহলে আপোনালোকে মাৰ্কস নাপায়। ম্যাক্সিমাম ষ্টুডেন্টৰ এটোৱে প্ৰবলেম যে কোৱেশ্চনটো তেওঁলোকে জানে তেওঁলোকে ধৰক আনসাৰটো জানে তেওঁলোকে গুটে টপিকটো ওপৰত নলেজ আছে বাট সেই কোৱেশ্চনটো যি খুধিছে তাৰ উত্তৰটো কেনেকৈ দিব লাগে সেই বস্তুটো তেওঁলোকে খেলিমেলি কৰে। লাষ্ট মই দুদিন মানৰ জুৱা সপ্তাহত এটা ক্লাছৰ টেষ্ট লৈছিলো এগৰাকী ষ্টুডেন্টক তেওঁক মই ইনজুৰিয়া সাইন ডেমনো আৰু ডেমনম সাইন ইনজুৰিয়াৰ ওপৰত কোৱেশ্চন দিছিলো। সেই কোৱেশ্চনটোৱে কোট একচুয়ালি প্ৰেছাৰ দিছে হেতু তেওঁ নুবুজি যত প্ৰেছাৰ দিয়া নাই হেতু বহলাই লিখি আছে সো সেইবিলাক যিবিলাক আমি ৰংস কৰো ন আমি ভাবো আমি পুরা আনসার লিখিতো আহিছো একদম 2-2.5 পেজ লিখিছো মাস্ট আনসার হে লেকিন হেতু মাস্ট আনসার নাই হোৱা হেতু আপোনাৰ ৰং আনসার হৈছে হেতু খুধিছে যিটো পাকত আপুনি উল্টাই গৈ পেলাই কিবা এটা হে উলিয়া লাগে সো সেই কাৰণে কোৱেশ্চনটো কি খুধিছে হেতু মোস্ট ইম্পৰ্টেন্ট গতিকে এটোত আপোনালোকে এক্সপ্লেনেশন 5টা দিবই লাগিব আৰু সেই এক্সপ্লেনেশন কিটাৰ তলতহে আপোনালোকে ইলাস্ট্ৰেশন দিব লাগিব। ডাইৰেক্টলি এবেটমেন্ট যেটো আপোনালোকে লিখিব কোৱেশ্চনটোৱে যেটো খুদিছে সেই মতে যদি আপোনালোকে 108 টো লিখিলে দেন ইলাস্ট্ৰেশন দি দিছে দেন এক্সপ্লেনেশন কৰিছে দ্যাট ইজ অলসো ৰং। আপোনালোকে ফাৰ্ষ্টত 108 কি হয় লিখি দিলে দেন আপোনালোকে এটা এক্সপ্লেনেশন 5টা এক্সপ্লেনেশন দিলে 5টাৰে লগে লগে আপোনালোকে 5টা এক্সপ্লেনেশন কি কৰিছে লিখিব লগালগ এটা illustration দিব যেহেতু কোৱেশ্চনটো আপোনালোকক লিখি দিছে explain with the help of illustration right। এতিয়া আপোনালোকক তেনে ধৰণৰ আৰু দুটামান কোৱেশ্চনস মই দি ৰাখো সো লিখকচোন discuss the liability of abater when one act is abated and a different act is done। আৰু এটা কোৱেশ্চন লিখক what is the liability of an abater when one act is abated and different act done। বস্তুটো একেটাই খালি এটাত মই ডিসকাস দা লায়াবিলিটি দিছো ইয়াত ধৰক হোৱাট ইজ দিছো সো বস্তুটো একেটাই আৰু এনেকুৱা ধৰণৰ যেটা কোৱেশ্চন আহে তেতিয়াহলে আপোনালোকে মন কৰিব ইয়াত 3টা সেকশন আপোনালোকে লিখিব লাগিব সেকশন 111 সেকশন 112 আৰু সেকশন 113 এটো মিলিয়ে এটো আনসার হয় ইয়াত আপোনালোকে 108 টো লিখিব নালাগে বা 109 10 হেবু নালাগে সো যেটো কোৱেশ্চনটো খুদিছে সেই কোৱেশ্চনটো প্ৰপাৰলি আনসার যেটো হ'ব হেতু হৈছে 111 112 and 113 এই 3টা বস্তু লিখিব ভালকৈ তাক ইলাবৰেট কৰি বুজাব তাত পাৰিলে এটা দুটা ইলাস্ট্ৰেশন যদি পাৰে দিব নিদিলেও কোনো কথা নাই কিন্তু মোৰ মতেটো আপোনালোকে অকন দিলে ভাল যদি আনসারটো 5 মাৰ্কসৰ কাৰণে আহিছে যদি 2.5 মাৰ্কসৰ বা 2 মাৰ্কসৰ কাৰণে আহিছে তেতিয়া নালাগে নহলে আপোনালোকে 3টা বস্তু ইয়াত বহলাব লাগিব ফাইন। দেন আহি গল আজিৰ টপিক criminal conspiracy so criminal conspiracy বুলি কলে আমি ফাৰ্ষ্টতে এটা কোৱেশ্চন ক্ৰিয়েট কৰিব পাৰো what is criminal conspiracy and what are its ingredients বা describe its ingredients
হয় নহয় গতিকে ক্ৰিমিনেল কনস্পিৰেচি ফুল যেটো 120 সেকশন 120 ক্লজ 8 আছে হেতু কমপ্লিটলি চাব লাগিব আৰু okay so aru 120b hetutu apnalake okman sabo lagibo criminal conspiracy eta independent offense hoy which is punishable under ki 120a ne b so b punishable hoy under of IPC aru yat 6 month loy prison imprisonment hoy ba fine or both okay ekita bostu monot rakhibo yat eta case law Topondas versus state of Bombay etu case law apnake yat dibo criminal conspiracy case law dile criminal conspiracy to answer hoy khub dhuniya hobo godike yat eta case law dibo Topondas versus state of Bombay AIR 1956 etu case likhute state of Mumbai Maharashtra nokoribo state of Bombay likhibo karon tetia etu Bombay asile right next ahi gol okay so next I got sedition is one of the important topic for both prelims and mains criminal conspiracy sedition abatement ebilak sob prelims mains both sobor karone important hoy so sedition or karone apnalake eta question likhi rakhok explain the ingredients of sedition as contemplated under IPC sedition mane ki 124a so yat ingredients khini apnalaka khudiba pare karon ei bostuto bahut important hoy aru yato apnalake eta duta case law sai thakok sai thobo yat explanation ji dui tinta ase he explanation gitao sabo karon ingredients likhute explanation to yat sage okon man apnalake likhile bhal hoy besi okay so then ahi gol amar eta important point hetu hoise 149 etia hunok 149 বুলি কলে আমি আগতে তো 34 সেকশন পঢ়ি আহিছো আগৰ ভিডিও যি হলে চাইছে গম পাইছে 34 সেকশন টু পঢ়ি আহিছো এতিয়া 149 সো 149 আৰু 34 ইহত দুটাৰ মাজত ডিফাৰেন্স টু ইম্পৰ্টেন্ট হয় ডিফাৰেন্স টু আমি যেতিয়া ল পঢ়িছিলো বা আপোনালোকে যেতিয়া ল পঢ়িছে তেতিয়াও ইম্পৰ্টেন্ট আছিল জুডিশিয়াল সাৰ্ভিসৰ কাৰণেও ইম্পৰ্টেন্ট হয় সদায় এটা কথা মনত ৰাখিব মেইনছৰ আনসাৰ লিখোতে আপুনি এজ এ ল ষ্টুডেন্ট কেতিয়াও নিলিখিব আনসাৰ লিখোতে আপুনি ভাবিব that you were going to be a judge a civil judge so hei mote apuni answer koribo tetia hi answer to standard to maintain hoi thake so jetia ami eta difference hude he difference to unlawful assembly 141 aru section 34 ei dutar majot prothom kotha difference to apnake bhal koi likhibo jitu apnake chart koi nilikhibo okay so herda likhibo likhar pisot apnaloke ei duitare eta case lo apnaloke sai thobo aru duitare ingredients definition with example gute kita apuni sabo along with case lo ma koi asu so case lo saboi lagibo teneko khetrot last jitu video asil 34 পঢ়াওতে apnalokok moi complete তার নোট দিছিলো আপোনালোকক ডিফারেন্স দিছিলো আপোনালোকক মই সাগে কেস ল দিছিলো যদিও নাই দিয়া এবাৰ চাব তেতিয়া হলে মই আকৌ নেক্সট টাইম দি দিম বা যদি আপোনালোকে স্ট্যান্ডার্ড ডিস্টিংশন কৰিব পৰা নাই মানে এই দুটা সেকশনৰ তেতিয়া হলে হেতু মই আপোনালোকক লিখাই দিম বাট হেতু কাৰণে মোক আপোনালোকে কমেন্ট কৰিব তেতিয়া মই গম পাই যাম যে লিখাই দিম আৰু এতিয়া কমেন্টৰ জৰিয়তে মই আপোনালোকৰ কথাখিনি শুনো বুজি পাওঁ আৰু আপোনালোকে যে কমেন্ট কৰে তাৰ ৰিপ্লাই মই কৰিব নোৱাৰো হেতু মই আপোনালোকক এটা ভিডিও বনাই দিম ঘৰলে গৈ ভিডিও বনাম মানে আৰু another 1 week লাগিব মোক সো তাৰ পিছতে মই বনাম আৰু হেমতে আমি চলিম নেক্সট আহি গল আমাৰ রায়োটিং সো 141 34 okay এটা বস্তু 149 এখিনি বস্তু চাব লাগিব রায়োটিং আহি গল 146 রায়োটিংত আপোনালোকক এসেনশিয়াল ইনগ্রেডিয়েন্টস হুদিব পারে আৰু ইয়াৰ লায়াবিলিটি কি হুদিব পারে সো কোয়েশ্চন টা লিখি থাওক what are the essential ingredients of the offense of rioting what is the liability of the owner of land on which riot takes place rioting 146 ভালকৈ ইয়াত বুজাই লিখি লব then আপোনালোকে ইয়াত জিকেটা ধৰক জি অফেন্স রাইটিং অত ইনভলভ হৈ থাকে হেখিনি লিখিব জেনেকে ধৰক অফেন্স অফ দ্য ইউজ অফ ফোর্স অর ভায়োলেন্স নেক্সট আহি গল আনলফুল অ্যাসেম্বলি মানে ইনগ্রেডিয়েন্টস খিনি দেন আহি গল প্রসিকিউশন অফ দ্য কমন অবজেক্ট অফ সাচ অ্যাসেম্বলি হয় না নহয় এই তিনটা বস্তু আপোনালোকে ইনগ্রেডিয়েন্টস হিচাপে লিখিলে এক্সাম্পলত আপোনালোকে কেস এটা দিব রাম বরণ ভার্সেস এম্পায়ার রাম Baran BARAN versus Emperor 1893 case law okay so etut case to bahut dighol koi thakibo pare moi he karone apnalokok karon jikikhon book moi saisu gute kikhonte dighol koi ase
ইয়াতে এটা কথা কৈ থওঁ আপোনালোকৰ মাজৰে কোনোবাই মোক কালি নে পৰহি কমেন্ট কৰিছিলে বুকখন লৈ ল'ব আৰু এটো নেগেটিভলি আপুনি কৈছে নে পজিটিভলি কৈছে মই নাজানো কিন্তু চাওক টিচাৰে বুকখন নুলুৱাকৈ কেনেকৈ পঢ়াব আৰু যদি পঢ়াইছে লৰ কাৰণে পাৰিব এজন এলএলবি ষ্টুডেন্ট বা এলএলএমৰ ষ্টুডেন্টৰ কাৰণে পাৰিব এজন জাজক পঢ়ুৱাটো সহজ নহয় আকৌ গতিকে আপুনি জুনে মোক কমেন্ট কৰিছে কমেন্টৰ ৰিপ্লাই এটো ভিডিঅ'ত মই দিব নালাগে তথাপিতো কৈ ৰাখিছো এগৰাকী জাজক পঢ়ুৱাটো সহজ নহয় এগৰাকী জাজ বনোৱা বলে মই 5-6খনকৈ কিতাপ পঢ়িছো আৰু সব কিতাপ কিনাৰ মোৰ সামৰ্থ্য নাই গতিকে এনেকৈ কেতিয়াও নকব যে কিতাপখন লৈ লওক হয় কিতাপ কেখনমান আছে অফিচলৈ কিতাপ লৈ আহিছো আছে কেখনমান কিন্তু সব কিতাপ কিনাৰ মোৰ সামৰ্থ্য নাই মোৰ সিমান পইচা মই নাই সেই কাৰণে মই অনলাইন কিতাপ কিনো অনলাইন ফ্ৰী টু অনলাইন কিতাপ লৰ কিতাপ ডাউনলোড নহয় আপুনিও সাকে জানে আপুনি যেহেতু এগৰাকী লয়াৰে হ'ব গতিকে জানিবই আপুনি যে ফ্ৰী লৰ কিতাপ নাপায় গতিকে পইচা দিব লাগে যিখন কিতাপৰ দাম 1500 টকা আৰু লৰ কিতাপৰ দাম সকলোৱে জানে যিখন কিতাপৰ দাম 1500 টকা সেইখন কিতাপ মই অনলাইন যদি কিনো সেইখন মই 700 টকাত পাওঁ আধা দামত পাওঁ গতিকে মই সেই কাৰণে অনলাইন আপোনালোকে সদায় চাব মোৰ চকুটো কলৈ যায় হয় তললে যাব তাৰ মানে কিতাপ চাইছো যদি এনেকে সাইডত গৈছে দ্যাট মিন্স মই ল্যাপটপত চাই কৈছো ল্যাপটপত চাই এটো কাৰণে কৈছো কাৰণ সেই কিতাপখন বা সেই বস্তুটো মই অনলাইন কিনি থৈছো গতিকে এনেকৈ কমেন্ট কৰা আগত দুবাৰমান ভাবিব যে মইতো কিতাপ নুলুৱাকে মই কেনেকৈ পঢ়াম আৰু যদিও পঢ়াও মই ল ষ্টুডেন্টক পঢ়াই দিম জাজক নোৱাৰি আৰু যিসকলে মোৰ ভিডিঅ' চাই সেইসকল কাইলে হ'ব লগা জাজ হয় সেই সকলৰ সন্মানটো ৰাখি পেলাই অন্তত এনেকৈ কমেন্ট নকৰিব আৰু আপোনাৰ যদি সহায় হোৱা নাই তেতিয়াহলে মোৰ ভিডিঅ' চোৱা বাদ দিব পাৰে ভাল আৰু পাব এনেকুৱা চেনেল আন একাডেমি পাব দেন বাইজুছত পাব আৰু এনেকুৱা বহুত চেনেল আছে ল অফ এব্ৰগেশন তেখেতে খুব খান সাৰে খুব ভাল পঢ়ায় তেওঁৰ ভিডিঅ' চাব আপুনি তাতো বহুত সহায় পাব এতিয়া আহো আগলৈ ৰামবৰণ ভাৰ্সেস এম্পায়াৰ লিখিছে তাতে আপোনালোকে এটো কেছ লটো বহুত ডাঙৰকৈ আছে কিতাপত হয়নে গতিকে মই অকনমান ছুটিকে লিখি আপোনালোকক দি দিছো যাতে আনসাৰটো আপোনালোকৰ ডাঙৰ হৈ না যায় লিখক ইন ৰামবৰণ ভাৰ্সেস এম্পায়াৰ ব্ৰেকেটত 1893 some Hindus forcibly took away an ox and 2 cows guru from the possession of a Mohammedan comma not with an intention to cause wrongful loss to him comma but with an object of preventing them from being slaughtered মানে বুজি পাইছে ন slaughter কৰা কি বুলি কয় এটো হালাল কৰা Hindus were slaughtered তাৰপিছত ড্যাশ দি পেলাই লিখক Hindus were held guilty of rioting ওকে এনেকুৱা ধৰণৰ এটা এক্সাম্পল দিব পাৰে মানে কেছ ল দিব পাৰে আজিৰ ভিডিঅ'টোত ভাবিছিলো এফ্ৰেটো পঢ়াই দিও কিন্তু আই থিংক টপিকস খিনি বেছি হৈ গল এই টপিকস খিনি আপোনালোকে পঢ়ি লওক কাইলে মই এফ্ৰে পঢ়াম এফ্ৰে লগত ৰাইটিংৰ লগত মই এটা ডিস্টিংশন দিম ডিস্টিংশনটো নোটস দিম গতিকে কাইলে মই ডিস্টিংশনৰ নোটস দিম হেহে আজিৰ ভিডিঅ'টো কেনে পালে কমেন্ট কৰিব আৰু লগতে ভিডিঅ'টো তেনেকুৱা সকলৰ লগত শেয়াৰ কৰিব যি সকলে কোচিংৰ অভাৱত জুডিশিয়াল সাৰ্ভিসৰ সপোন বাদ দিব লগা হৈছে আৰু মোৰ লগত কন্টাক্ট কৰিবলৈ ক'ব থ্ৰু ফেসবুক বা ইনষ্টাগ্ৰাম মই তেওঁলোকক সোনকালে ৰিপ্লাই দিম ডেসক্ৰিপচন বক্সত ইচ এণ্ড এভৰি লিংক আছে আজিলৈ আহো কাইলৈ আকৌ লগ পাম নমস্কাৰ